গুড ইভিনিং, জয় হিন্দ, জয় ভাৰত, স্বাগতম জনালো ডিফেন্স আছে আমি ইউটিউব চেনেললৈ। সব ভনীভাইসকল, এটা বহুতে ভাল খবৰলৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ইণ্ডিয়ান নেভি ট্ৰেডমেন ফালৰ পৰা পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব, বয়সৰ সময়সীমা কিমানৰ পৰা কিমানলৈকে দিছে, চেলাৰী কিমান দিব, টোটেল ভেকেন্সি কিমান আছে, ফুল ডিটেইলছ সকলোৰে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দিবলৈ বিচাৰিছোঁ। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাজনৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ' ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ দিয়া আছে, গৈ পিনে আপোনালোকে ধুনীয়াকৈ নিজেও চেকআউট কৰিব পাৰিব। চ' মানুহমানীভিসকল, এই পদবিলাক আহিছে ইণ্ডিয়ান নেভি ট্ৰেডমেনচ স্কিল ৰিক্ৰুইটমেণ্ট 2023। এই পদবিলাকত অনলাইন যোগেদি আপোনালোকে এপ্লাই কৰিব লাগিব। জব লোকেশ্যন অল ইণ্ডিয়া, চেলাৰী 19,900 পৰা 63,200 টকা চেলাৰী পাব। লেভেল 2 পোষ্ট নেম আপোনালোকৰ ট্ৰেডমেনচ স্কিলৰ কাৰণে পদ মুকলি কৰা হৈছে। অফিচিয়েল ৱেবছাইটৰ নাম হৈছে জইন ইণ্ডিয়ান নেভি .gov.in। এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফিজ ST, SC, এক্স ছাৰ্ভিচমেন ওমেনবিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে। আদাৰ কেণ্ডিডেটবিলাকে 205 টকা পে'মেণ্ট কাটিব লাগিব। পে'মেণ্ট মোৰ অনলাইন যোগেদি আপোনালোকে পে'মেণ্ট কাটিব পাৰিব। ইণ্ডিয়ান নেভি ট্ৰেডমেন স্কিলত এপ্লাই কৰিবলৈ হ'লে বয়সৰ সময়সীমা মিনিমাম এইজ 18 বছৰ হ'ব লাগিব, মানে 18 বছৰ হ'ব লাগিব। আৰু মেক্সিমাম আপোনালোকৰ 25 বছৰলৈকে দিয়া হৈছে। এজ ইলেকশ্যনো দিয়া হৈছে ST, SCবিলাকৰ কাৰণে 5 বছৰ, OBC, MOBCবিলাকৰ কাৰণে 3 বছৰ এজ ইলেকশ্যন দিয়া হৈছে। এইখিনি বিষয়ে আপোনালোকে গম পালে নেক্সট হৈছে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন। ইণ্ডিয়ান নেভি ট্ৰেডমেন স্কিলত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন, ইয়াতে পদ আপোনালোকে বহুখিনি দেখিবলৈ পোৱা যাব। এমিউনিশ্যন মেকানিকৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব, লগতে আপোনালোকৰ 2 ইয়েৰ্ছ চাৰ্টিফিকেট কোৰ্চ ITI যদি কৰি থৈছে এইকেইটা টেটত, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আদাৰ যিখিনি ভেকেন্সি আছে ৰিমাইনিং পোষ্ট, সেই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব, লগতে আপোনালোকৰ যদি এপ্ৰেণ্টিছশ্বিপ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। নাইবা আপোনালোকৰ মেকানিক অৰ উইথ 2 ইয়েৰ্ছ ৰেগুলাৰ ছাৰ্ভিচ ইন দাৰ টেকনিকেল ব্ৰাঞ্চ অফ দা আৰ্মি, নেভি এণ্ড এয়াৰফোৰ্চ, এই তিনিটাত যদি আপোনালোকে ৰেগুলাৰ ছাৰ্ভিচ 2 বছৰ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। এই ডিটেইলছখিনি ধুনীয়াকৈ আপোনালোকে চেকআউট কৰিব। তাৰপৰা নেক্সট হৈছে আপোনালোকৰ ইণ্ডিয়ান নেভি ভেকেন্সি ডিটেইলছ, ইয়াতে আপোনালোকে 248 ভেকেন্সি আপোনালোকে দেখিবলৈ পোৱা যাব। ক'ত কিমান ভেকেন্সি আছে মই আপোনালোকক ডাইৰেক্টলি অফিচিয়েল নটিফিকেশ্যনখন দি দিছোঁ, আপোনালোকে ধুনীয়াকৈ চাই ল'ব। ফুল অফিচিয়েল ৱেবছাইটত ইতিমধ্যে দিয়া নাই, যিহেতু আপোনালোকে গম পাইছে চব নটিফিকেশ্যন আহিছে। ফুল নটিফিকেশ্যন জইন ইণ্ডিয়ান নেভি .gov.in অফিচিয়েল ছাইটত কম দিনৰ ভিতৰতে আপোনালোকে পাই যাব। এই পদবিলাকৰ এপ্লাই ষ্টাৰ্ট হ'ব যেতিয়া এমপ্লয়মেণ্ট নিউজত এই নটিফিকেশ্যন যেতিয়া আহিব তেতিয়াৰ পৰা আপোনালোকে এপ্লাই হ'ব, আৰু লগতে আপোনালোকে এপ্লাই ডেট দিয়া হ'ব 28 দিন। নিশ্চয় গম পাইছে এইখিনি বিষয়ে আপোনালোকে গম পালে। ইম্পৰ্টেণ্ট ৱেবছাইটৰ লিংক দিয়া আছে, অফিচিয়েল ৱেবছাইটৰ লিংক দিয়া আছে। অফিচিয়েল নটিফিকেশ্যন যিখন আহিছে সেইখনো আপোনালোকে এতিয়া ডাউনলোড কৰি ধুনীয়াকৈ আপোনালোকে পঢ়ি চাব পাৰিব। আৰু যোনদিনাৰ পৰা এপ্লাই হ'ব আপোনালোকক আকৌ এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম। ভেকেন্সি ডিটেইলছবিলাক আপোনালোকে ধুনীয়াকৈ চাই ল'ব। অফিচিয়েল যিখন নটিফিকেশ্যন আহিছে সেইখন আপোনালোকে ডাউনলোড কৰি ধুনীয়াকৈ আপোনালোকে পঢ়ি চাব পাৰিব। চ' বন্ধুবান্ধৱীসকল, এইটোৱে আছিলে ইণ্ডিয়ান নেভি ট্ৰেডমেন স্কিলৰ ফালৰ পৰা যিখিনি পদ মুকলি কৰা হৈছে পদবিলাকৰ ডিটেইলছ এই ভিডিঅ'টো যদি আপোনালোকক জনালোঁ। যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক। আজিলৈ বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।